বৰাকত চেগুন কাঠৰ চোৰাং বেহা কাঠ চিণ্ডিকেটত জড়িত AIUDFৰ বিধায়ক জাকিৰ হুছেইন লস্কৰৰ কাঠফলা মিলত দমে দমে চেগুন কাঠ বন বিভাগৰ লোকো জড়িত কাঠৰ চোৰাং বেহা কাছাৰত শাসক বিৰোধীৰ একাংশ জনপ্ৰতিনিধিৰ পৃষ্ঠপোষকতাত বছৰ বছৰ ধৰি চলি আহিছে শিল কাঠ কয়লা আৰু চুপাৰীৰ অবৈধ বেহাৰ চিণ্ডিকেট মাজে মাজে চৰকাৰ এই ক্ষেত্ৰত কঠোৰ হলেও অব্যাহত থাকে চোৰাং বেহা শেহতীয়াকৈ বৰাকত শাসক বিৰোধীৰ কেইজনমান বিধায়কৰ পোনপটীয়া সহযোগত চলি আছে কাঠ শিল আৰু চুপাৰীৰ অবৈধ বেহা কাঠ চুপাৰীৰ অবৈধ বেহাত AIUDFৰ বিধায়ক কাঠৰ চোৰাং বেহাত জড়িত জাকিৰ হুছেইন লস্কৰ বিধায়ক জাকিৰৰ কাঠফলা মিলত চেগুন কাঠৰ দম AIUDFৰ বিধায়ক জাকিৰ হুছেইন লস্কৰৰ বিৰুদ্ধে ই গুৰুতৰ অভিযোগ খুদ দলৰে বিধায়ক সুজামুদ্দিন লস্কৰৰ এই সন্দৰ্ভত তেওঁ কি কয় শুনক আমি ডিএফক সুধিলোঁ মালটো কি কৰিছে বোলে আমি মালটো জাকিৰ হুছেইনৰ চৌমিলত ৰাখি দিছোঁ এইটো কেনেকৈ ডিএফ সেইটো ডিএফ নি না কি হয় আমি গম পোৱা নাই সেইটো জাকিৰ হুছেইনৰ পাৰ্টনাৰ এনেকাই লাগি আছে আমাৰ মালটো জিমা দিছে জাকিৰ হুছেইনৰ অফিচত এইটো GP অফিচৰ এজন পিয়ন কালাম বুলি তাক এইটো কি ছিষ্টেম ক'ত পালে আমি ক'লোঁ এইটো ডিএফ অফিচত ৰাখিব পাৰে ৰেঞ্জ অফিচত ৰাখিব পাৰে লালাচোৰা বিটত ৰাখিব পাৰে যিকোনো গভৰ্ণমেণ্ট লেভেল লেণ্ডত ৰাখিব পাৰে এইটো কেনেকৈ কথা এজন চমিলৰ ওনাৰৰ ঘৰত আমাৰ কাটিচৰা সমষ্টিৰ যি বনাঞ্চল ধ্বংস কৰি যি দামী যিবিলাক টিক কয় চেগুন কয় সেইবিলাক শাল চেগুন কাঠ এইটো গন্তব্য স্থান কি আমাৰ আইনসভাৰ সদস্য জাকিৰ হুছেইন লস্কৰৰ ঘৰত ৰাখিব এনেকুৱা কিবা অসম চৰকাৰৰ কিবা নিৰ্দেশ কিবা ছিষ্টেম কিবা গাইডলাইন আছে নি সেইটো আমি সুধি আছোঁ বন বিভাগৰ লোকৰে মিটিৰালি কৰি AIUDFৰ বিধায়ক জাকিৰ হুছেইন লস্কৰে দীৰ্ঘদিনে চলাই আহিছে চেগুন কাঠৰ চোৰাং বেহা কাঠত জাকিৰ চুপাৰীত সুজামুদ্দিন লস্কৰ চুপাৰী চিণ্ডিকেটত AIUDFৰ বিধায়ক সুজামুদ্দিন লস্কৰ জড়িত থকা বুলি অলপতে অভিযোগ তুলিছিল সতীৰ্থ বিধায়ক জাকিৰ হুছেইন লস্কৰে তেওঁৰ অভিযোগ সুজামুদ্দিনৰ নেতৃত্বত বৰাকত চলিছে চুপাৰী চিণ্ডিকেট ইয়াৰ পিছতে আজি এনেদৰে জাকিৰ হুছেইন লস্কৰৰ বিৰুদ্ধে সৰব হয় সুজামুদ্দিন লস্কৰ এনেদৰে AIUDFৰ দুই বিধায়কৰ বাক যুদ্ধই উদঙাইছে বৰাকত কি ধৰণে চলি আছে কাঠ আৰু চুপাৰীৰ চিণ্ডিকেট অৱশ্যে শাসকীয় দলৰ সহযোগৰ অবিহনে বৰাকত এনে চিণ্ডিকেট চলাব নোৱাৰে বুলি অভিযোগ কংগ্ৰেছী বিধায়ক জাকিৰ হুছেইন ছিগদাৰৰ এই সন্দৰ্ভত তেওঁ কয় AIUDF আৰু BJP ভাই ভাই AIUDF BJP ভাই ভাই এটা ভাইৰ ভাগ আৰু এটা ভাই পায় আমি যে আগৰ পৰাই কৈ আছিলোঁ AIUDF আৰু BJP ভাই ভাই এতিয়া চিণ্ডিকেটৰ মাজতো দেখা পাইছে AIUDFৰ বিধায়কসকল BJPৰ আশীৰ্বাদ নোহোৱাকৈ কেতিয়া চিণ্ডিকেট কৰিব পাৰে নেকি জনপ্ৰতিনিধিৰ খোৱা কামোৰাত এনেদৰে পোহৰলৈ আহিছে বৰাকত চলি থকা চিণ্ডিকেটৰ প্ৰকৃত ছবিখন ব্যুৰো ৰিপৰ্ট NB নিউজ NB নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা